দুখ সকলো মানুহৰ জীৱনতে থাকে। পাৰ্থক্য এটাই, কোনোবাই সকলোকে দেখুৱাই দুখ কৰে আৰু কোনোবাই মিছা হাঁহি এটা ওলমাই লৈ দুখবোৰ পাহৰিব বিচাৰে। সকলোবোৰ মানুহৰ মনত এক জেদ অভিমান অহংকাৰ থাকে। সেই জেদ অহংকাৰ অভিমানৰ অন্য এটা নামেই প্ৰেম বা ভালপোৱা। এই প্ৰেম হৃদয় ভঙা এক কলা। নিসংগতাই মানুহক সংগ বিচাৰিবলৈ বাধ্য কৰে আৰু তেতিয়াই যেন হৈ পৰে নিয়মৰ বিৰোধিতা। ভুল জানি বুজি কৰা নহয়, পৰিস্থিতিয়ে বাধ্য কৰে ভুল কৰিবলৈ।